প্ৰথমে গোল এটা আঁকিম, যোগচিন বনিব। এডাল হৈ গ'ল চেণ্টাৰ লাইনৰ হৈ গ'ল নাক, 3 ভাগৰ এভাগ, মুখৰ পৰা চেণ্টাৰ লাইনলৈকে। এই চকু ইয়াৰ 3 ভাগৰ এভাগ। নাক যিমান দিনলৈকে থাকিব চেণ্টাৰ লাইনৰ পৰা দূৰত্ব সিমানলৈকে কাণ থাকিব। নাকৰ পৰা মুখলৈকে যিমান দূৰ তাতকৈ অলপ বেছি দূৰ হ'ব নাক। এইটো আমি স্পেচিয়েল মেজাৰমেণ্টটো লাহেকৈ ৰেখা টানি কৰিম। এতিয়া অনুমানটো দি লৈছোঁ, সকলো মানুহৰ একে নাথাকে, কিন্তু মেইন বস্তুটো হৈছে এনেকৈ চশমা পিন্ধাই দিয়া মানে এইটো আমি শ্বেডিং কৰিবৰ কাৰণে চিহ্ন দি লৈছোঁ। নাকটো 3-কোণীয়া কৰি লোৱা প্ৰথমে, এই ৰেখাটো চিধা আহিব। মুখখন যিমানখিনি বহল থাকে সিমানখিনি দূৰলৈকে আহিব। পাতলকৈ যে আঁকিছোঁ তাৰ কাৰণটো হৈ গ'ল আমি ৰবাৰে মচিলে গুচিব লাগিব। তো সেয়েহে এই ৰেখাটো আহিব একেবাৰে থুতৰিলৈকে আহিব। এই যে বক্স বনাইছোঁ মই সেইবোৰ শ্বেডিং কৰিবৰ কাৰণে ৰেখা চিহ্ন কৰা হৈছে। তো এইটো হৈ গ'ল থুতৰি। তো মতা মানুহ হ'লে অলপ চুকীয়া ঘূণীয়াকৈ আহিব আৰু মাইকী মানুহ হ'লে গোলকৈ ঘূৰিব। প্ৰতিটো চিহ্ন মনত থৈ দিয়া কেনেকৈ আহিব। এখন কাণ হৈ গ'ল নাকৰ যিমানখিনি দূৰলৈকে। এই ৰেখাকেইডাল মনত থ'ব লাগিব। 1 নম্বৰ ৰেখাত চেলাউৰি, 2 নম্বৰত কাণ আৰু 3 নম্বৰত মুখ। কোনডাল ক'ত দিয়া হৈছে এফালে এই 3ডাল মনত থ'বা, 1, 2, 3। তো 1 নম্বৰটো হৈ গ'ল তালু, 2 চেলাউৰি, 3 মুখ। 3ডাল সমান থাকিব দুটা ঘৰ। চকুৰ পৰা নাকৰলৈকে কাণৰ দূৰত্ব থাকে। এতিয়া লাহে লাহে আমি ফিনিচিং টাচখিনি মাৰিম। এইখিনি হৈ গ'ল চুলি, এফালে চুলি, কপালখন এৰি। এই ৰেখাখিনি এইখিনি হৈ গ'ল চুলি। তালুতকৈ অকণমান ওখলৈকে মাথাটোত চুলি থাকে, ওখ দেখা পোৱা যায়। তো এনেকৈ এইখিনি সম্পূৰ্ণ কৰি ল'লে পিছৰখিনি শ্বেডিং কেনেকৈ কৰে নেক্সট ভিডিঅ'ত দেখাম। এইটো হাইলাইট পৰিব। তো হাইলাইট ক'ত পৰে সেইখিনি এতিয়া নাকটো স্পেচিয়েলকৈ উলিয়াই দিম। তো লাহে লাহে আঁকি গৈ থকা হ'ব, ৰিয়েলিষ্টিক হৈ গৈ থাকিব। তো যিমানেই অঁকা হ'ব সিমানেই ধুনীয়া হৈ গৈ থাকিব।